So hi, hello, namaskar guys, welcome back to my YouTube channel Akyanshit. So guys, as you guys to Sivasagar le mane ama idea ru mama hata gorle to bolo gache video to start karu. So guys, moi to eta ulalu ne sartar pinilu eta ma dekhai anu bolo ke ma ula ase. So guys, ya ma ula ase. Aru guys, eta akoman de episode mama hata hibo aru আমি মামাহতৰ লগতে শিৱসাগৰ যাম আৰু বাকী ভিডিঅ'খন মই মামাহত অহাৰ পিছতহে কৰিম ঠিক আছে গাইজ চ' গাইজ এতিয়া মামাহত আহিছে গাইজ সেই গাড়ীখনতে মামাহত আহিছে সেই পালেহি চ' গাইজ এতিয়া আইতাহঁত পালেহি এতিয়া আইতাক দেখাই দিছোঁ আইতা আৰু মামাকো দেখাই দিমগে বলক চ' গাইজ এতিয়া ইয়াত মামা আছে আৰু বলক এতিয়া আমি আমাৰ শিৱসাগৰলৈ যোৱা জাৰ্ণিটো ষ্টাৰ্ট কৰোঁ আজি সোমালো আৰু বলক আমাৰ জাৰ্ণিটো কণ্টিনিউ কৰোঁ Guys, welcome to my hometown Sivasagar. এইখন হৈছে আমাৰ শিৱসাগৰ জেলখন এয়া আমি আমাৰ শিৱসাগৰ টাউন সোমালো Thank you.
তো বলক আমি অকমান আইতাৰ ঘৰ পৰিবেশটো দেখাই দিওঁ। এয়া আমাৰ আইতাৰ ঘৰ, আমি ইয়াত থাকোঁ। তত এখন আমাৰ গেটখন, এখন দুখন গাড়ী এনেকৈ ইয়াত ৰাখি দিছে। আৰু বলক এতিয়া আমি ভিতৰলৈ সোমাই যাওঁ। এয়া ভিতৰলৈ সোমাই আহোঁতে এয়া ককা ফটো ৰাখি থৈছে। আশীৰ্বাদ লৈ লৈছোঁ। চ' গাইজ, এতিয়া মই অকণমান দেৰি ৰেষ্ট লৈ লওঁ আৰু ৰেষ্ট লোৱাৰ পিছত মই আপোনালোকক লৈ গৈ আছোঁ আৰু এটা ধুনীয়া জেগালৈ। তো ষ্টে টিউন। চ' গাইজ, এতিয়া আমি যাম ৰংঘৰলৈ আৰু মই আপোনালোকক ৰংঘৰতে লগ পাম। ঠিক আছে গাইজ। চ' গাইজ, এতিয়া আমি পালোহি ৰংঘৰলৈ আৰু এবাৰ ৰংঘৰৰ ৰঙীন পৰিৱেশটো আপোনালোকে উপভোগ কৰকচোন। Till I get up, time is barely on our side. I don't wanna waste what's left. The storms we chase are leading us, and love is all we'll ever trust. Yeah, no, I don't wanna waste what's left. And on we'll go through the wastelands, through the highways, till my shadow turns to sun rays. And on we'll go through the wastelands, through the highways. And on we'll go. So guys, এতিয়া আমি আহিলোঁ বৰপুখুৰী পাৰলৈ। প্ৰথমে শিৱসাগৰ ঐতিহ্যমণ্ডিত দৌলভাগী দৰ্শন কৰক। এয়া চাওক শিৱসাগৰৰ যাদুঘৰ। আৰু এতিয়া উপভোগ কৰক বৰপুখুৰী পাৰৰ চাৰিওকাষৰ সৌন্দৰ্যবোৰ। এয়া হৈছে শিৱসাগৰৰ নতুনকৈ গঢ়া চেলফি পইণ্ট। মুখাত ধুই পাছত খাই শুম। ত' আজি ভিডিঅ'টো ইয়াতে সমাপ্ত কৰিছোঁ। যদি চাই ভাল পালে প্লিজ লাইক, শ্বেয়াৰ, কমেণ্ট, ছাবস্ক্ৰাইব কৰিব।
তো আপনার মানে লগ পাম নেক্সট ভিডিওত। তো ঠিক আছে গাইজ, থ্যাংক ইউ এন্ড বাই বাই।